সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ ছয়চল্লিছ শকাব্দৰ জেঠ মাহৰ ওঠৰ তাৰিখ শনিবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ জুন মাহৰ এক তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ দশমী তিথি শেষ ৰাতি তিনি বাজি সাতাপন্ন মিনিটলৈকে চলি থাকিব আজি নক্ষত্ৰ হৈছে উত্তৰ ভাদ্ৰপদ নক্ষত্ৰ ৰাতি দুই বাজি দুই মিনিটলৈকে চলি থাকিব আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা চাৰি বাজি পঁয়ত্ৰিছ মিনিট ছয়চল্লিছ ছেকেণ্ডত আৰু আজি সূৰ্যস্তৰ সময় হৈছে বিয়লি ছয় বাজি পাঁচ মিনিট এঘাৰ ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব মীনৰাশি বিপ্ৰৱৰ্ণ মনুষ্যগণ হ'ব গৰুৰ অস্তি অগ্নি যোগ হ'ব অষ্ট্ৰোত্তৰীমতে শুক্ৰৰ দশা আৰু বিংশুত্তৰীমতে শনিৰ দশা লাভ কৰিব কিন্তু ৰাতি দুই বাজি দুই মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে দেৱগণ হাতীৰ অস্তি আৰু বিংক্ষুত্তৰীমতে বুধৰ দশা লাভ কৰিব আজি আদ্য ঋতু হ'লে বাৰদিনীয়া দুৰ্ভগা যুগ পাব কিন্তু ৰাতি দুই বাজি দুই মিনিট যোৱাৰ পিছত যদি আদ্য ঋতু হয় তেতিয়াহ'লে পঞ্চল্লিছদিনীয়া দুখিলা যুগ পাব আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা সাত বাজি চৌৱন্ন মিনিটৰ পৰা ন বাজি সাত্ৰিছ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে আজি দিনৰ তিনি বাজি ত্ৰিছ মিনিটৰ পৰা ছয় বাজি আঠ মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰা আৰু যিকোনো বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভপ্ৰদায়ক হৈ পৰিব আজি দেশখন থাকিব পূব দিশত গতিকে পৰালৈ পূব দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈয়ো আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিওটা আরম্ভ করার পূর্বে এটা বিশেষ অনুরোধ যে ভিডিঅটোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমার ভিডিঅসমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে ভিডিঅটোত এটা লাইক বুলি আশা ৰাখিলোঁ আর যদি আজি প্ৰথমবাৰৰ প্রথমবার এই চ্যানেল আহিছে তেতিয়াহলে চ্যানেলটা সাবস্ক্রাইব করে উচর থকা বেল আইকনটো দাবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমার দৈনিক রাশিফল সমূহ সদায় পাই থাকিব প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেঘৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোত ধৈৰ্য অকণমান কম হ'ব গতিকে হয়তো হঠাৎ খঙো এওঁলোকৰ বৃদ্ধি পাব পাৰে কিন্তু ধন সম্বন্ধীয় যদি সমস্যা চলি আছিল সেই সমস্যাবোৰ আজি দূৰ হ'ব গতিকে ধন হাতত ধনৰ আগমন হ'ব ইয়াৰ উপৰিও এই ৰাখি ব্যক্তিসকলে সকলোকে সোনকালে আজি বিশ্বাস কৰাও দেখা যাব ঘৰত যদি কোনোবা বয়সস্থ ব্যক্তি আছে নতুবা কৰ্মক্ষেত্ৰতো যদি কোনো বয়সস্থ ব্যক্তি আপোনাৰ লগত কাম বন কৰে তেওঁলোকে অকণমান আমনি কৰিব পাৰে বয়সস্থ ব্যক্তিৰ পৰা আমনি পাব পাৰে আজি প্ৰেমৰ ক্ষেত্ৰত কিন্তু সফলতা প্ৰাপ্তিৰ সম্ভাৱনাও প্ৰবল আছে এই ৰাখি ব্যক্তিসকলে আজি কিবা কৰিম বুলি ভাবিও হয়তো পাহৰিব পাৰে নতুবা কৰিম বুলি ভবা কামবোৰ অকণমান সাল সলনি কৰিবলগীয়া হ'ব পাৰে আজি বৈবাহিক চিন্তা মনলৈ আহিব হয়তো যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ বিবাহৰ চিন্তা মনত অহা দেখা যাব পঢ়া শুনাৰ ক্ষেত্ৰত আজি আগবাঢ়ি যাব পাৰিব পঢ়া শুনাত লাহে লাহে হওক নহওক কিয় কিয়নো পঢ়া শুনাত আজিৰ দিনটোত আগবাঢ়ি যাব পাৰিব কিন্তু চকুৰ অকণমান যত্ন ৰাখিব নিজৰ স্বাস্থ্যৰ লগে লগে এওঁলোকে চকুৰ যত্ন ৰাখিলে বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱে পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব গোলপীয়া বিষৰাশী বিষৰাশী ব্যক্তিসকলৰ আজি শাৰীৰিক সৌন্দৰ্যতা বৃদ্ধি পাব লগতে শৰীৰত কিছু আজি এনাৰ্জিও আপুনি লাভ কৰিব বিগত দিনত যদি কিবা কাম ফাঁচি আছিল সেই কামবোৰৰ চিন্তা আজি মনত চলিব পাৰে আজি উপহাৰৰ লেনদেন কৰাৰ বাবে অত্যন্ত শুভদায়ক কিয়নো প্ৰিয়জনেও হয়তো আপোনাক উপহাৰ দিব পাৰে নতুবা আপুনিও হয়তো প্ৰিয়জনক উপহাৰ দিবলগীয়া হ'ব পাৰে নতুনকৈ প্ৰেম সম্বন্ধ আজি গঢ়ি উঠাৰ সম্ভাৱনা যথেষ্ট আছে এই ৰাখিৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে পঢ়া শুনাৰ পৰা অকণমান দূৰত্ব কৰা দেখা যাব হয়তো পঢ়িব নিবিচাৰে এওঁলোকে মোবাইল অকণমান মোবাইলত ব্যস্ত বেছিকৈ হোৱা দেখা যাব আজি নৃত্য গীততো আপোনাৰ ব্যস্ততাৰ পৰিমাণ বাঢ়িব কিয়নো হয়তো সংগীতৰ প্ৰতি ৰুচি বাঢ়িব পাৰে আৰু যি কৰি ভাল পায় সেই ভালপোৱা কামবোৰত তেওঁলোকৰ অংশগ্ৰহণৰ সম্ভাৱনাও যথেষ্ট আছে অৱশ্যে মানসিক সন্তুষ্টি এই বিশেষ ব্যক্তিসকলে দিনটোত লাভ কৰিব আজি শিল্পীসকলৰ সুনাম অৰ্জনৰ যুগ দেখা গৈছে পঢ়াত অৱশ্যে দিনটোৰ আৰম্ভণিত সিমান হয়তো ভাল ফলাফল নাপাবও পাৰে কিন্তু সন্ধিয়াৰ ভাগত পঢ়া শুনাতো তেওঁলোকে ভাল ফলাফল দেখুৱাব পাৰিব আজিৰ দিনটোত এওঁলোকৰ নৃত্য গীতত খৰচ হয়তো অকণমান হ'ব পাৰে আজি ৰাজহুৱা সভা অনুষ্ঠান প্ৰগ্ৰেম এনেধৰণৰ ক্ষেত্ৰতো আপোনাৰ অংশগ্ৰহণৰ সম্ভাৱনা আছে বাকী দিনটোত আজি শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব সেউজীয়া মিথুন ৰাশি মিথুন ৰাশি ব্যক্তিসকলৰ আজি ভগৱানৰ ওপৰত আস্থা আৰু শ্ৰদ্ধা বাঢ়িব লগতে আজি ধন খৰচৰ মাত্ৰাও বৃদ্ধি পাব হয়তো আপুনি নকৰিবলগীয়া ক্ষেত্ৰতো ধন খৰচ কৰিবলগীয়া হ'ব পাৰে আজি শিশুৱে অকণমান হয়তো আপোনাক আমনি কৰিব পাৰে আজি দিনটোত নিমন্ত্ৰণ প্ৰাপ্তিৰ সম্ভাৱনাও দেখা গৈছে কোনোবা ব্যক্তি নিমন্ত্ৰণ দিব পাৰে প্ৰেম সম্বন্ধৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অকণমান মধ্যম দেখা গৈছে হয়তো কিবা কথাই প্ৰেমত দূৰত্ব বঢ়াব পাৰে আজি কিবা বয়বস্তু আপুনি ক্ৰয় কৰিব লাগিব গতিকে কিবা বয় বস্তু ক্ৰয়ত আপোনাৰ ভবাতকৈ খৰচৰ মাত্ৰা অকণমান বাঢ়িব লগতে আজি কোনোবা বন্ধুৰ সৈতে ঘৰতে আপোনাৰ দিনটো পাৰ হ'ব কোনোবা প্ৰিয় বন্ধু আপোনাৰ ঘৰত অহাৰ সম্ভাৱনা আছে ইয়াৰ উপৰিও মনত বিভিন্ন ধৰণৰ চিন্তাও আজি চলি থকা দেখা যাব কি কৰিব কি নকৰিব হয়তো স্থিৰ কৰিব আপুনি নোৱাৰিব পাৰে গতিকে আনৰ উপদেশ লোৱাটো ভাল হ'ব নিজৰ বাবে কিবা বয় বস্তু আপুনি ক্ৰয় কৰা দেখা যাব গতিকে কিবাক নিজৰ বাবে এওঁলোকে বয় বস্তু ক্ৰয় কৰা দেখা যাব আজি সৰু সুৰা উৎসৱ পাৰ্বণত অংশগ্ৰহণৰো সম্ভাৱনা দেখা গৈছে বাকী সকলো দিশত শুভ বিদ্যাটো এওঁলোকে আজি পঢ়া শুনাত সুনাম অৰ্জন কৰিব পাৰিব বাকী শুভ সংখ্যা দিনটোৰ বাবে আঠ আৰু শুভ ৰং হ'ব হালধীয়া কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলে আজি আনৰ কথা বেছি চিন্তা কৰা দেখা যাব কিন্তু আনৰ কথা যদি আপুনি চিন্তা কৰে তেতিয়াহ'লে আপোনাৰ সময়ৰ অপব্যৱহাৰ হ'ব পাৰে আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলৰ ধন উপাৰ্জন আৰু ধন আগমনৰ সম্ভাৱনা প্ৰবল আছে আজি ঘৰৰ পৰা ওলাই গ'লে আপোনাৰ ধনৰ আগমন হ'ব কোনোবা প্ৰিয় ব্যক্তিক বহুদিনৰ মূৰত লগ পাব পাৰে এই ৰাখিৰ সন্মুখত আজি কেইবাটাও সুবিধা আহিব গতিকে কোনটো সুবিধা প্ৰথমত ল'ব কোনটো নল'ব তেনেধৰণৰ হয়তো মনত কিছু সিদ্ধান্ত আপুনি ভালদৰে ল'ব নোৱাৰিব পাৰে কিন্তু ভালদৰে চাই চিতি সিদ্ধান্ত ল'লে নিশ্চয় আপোনাৰ সন্মুখত ভাল সুবিধাই আহিব আজি দিনটোত ঘূৰা ফুৰাৰো ইচ্ছা যাব গতিকে ঘৰত থাকিবলৈ সিমান মন নাযাব আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলৰ আৰম্ভণি খুব সুন্দৰভাৱে হ'ব ৰাতিপুৱাৰ ভাগতে কিবা ভাল কামেৰে আপোনাৰ দিনটোৰ আৰম্ভণি হোৱা দেখা যাব চেষ্টা আৰু কষ্ট অশেষ কৰা দেখা যাব এই কৰ্কট ৰাখি ব্যক্তিসকলক আজিৰ দিনটোত আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব ৰোমাণ্টিক ভাৱত পাৰ হ'ব আজি কিবা কথাই হয়তো আপোনাৰ মনত শান্তি দিয়া দেখা যাব গতিকে কিবা এনে খবৰ লাভ কৰিব যি খবৰে আপোনাক মনত আনন্দ দিব বিদ্যাৰ্থীসকলৰ বাবে কিন্তু দিনটো অকণমান মধ্যম পঢ়াত আজি হয়তো আপুনি যিমান মনোযোগ দিব বিচাৰিব সিমান হয়তো মনোযোগ দিব নোৱাৰিব পাৰে বিভিন্ন চিন্তাৰ বাবেই বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব নতুন কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনাও আজি দেখা গৈছে আজি শুভ সংখ্যা থাকিব অৱশ্যে দুই আৰু শুভ ৰং হ'ব বগা এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলৰ দিনটোৰ আৰম্ভণি অকণমান কষ্টদায়ক হ'ব পাৰে কিন্তু দিনটো আপুনি যেনেকৈ আগবাঢ়ি গৈ থাকিব তেনেদৰে আপোনাৰ কাম বনবোৰতো সহজ সৰল হৈ পৰা দেখা যাব আজি এই ৰাখি ব্যক্তিসকলে ক'ৰবাত সঞ্চয় কৰা ধন আপোনাৰ আজি সৎকামত আহিব পুৰণা ধনৰ পৰা আজি লাভালাভৰ সম্ভাৱনা দেখা গৈছে বয়সস্থ ব্যক্তিয়ে আপোনাক আজি আশীৰ্বাদ দিব পাৰে নতুবা উপদেশ আজি দিয়াৰ সম্ভাৱনাও দেখা পোৱা গৈছে আজি দিনটোত এই ৰাখি ব্যক্তিসকলৰ প্ৰেমত সুখবৰ লাভ কৰিব প্ৰেম সম্বন্ধত আজি মধুৰতা অহা দেখা যাব সমস্যাবোৰো সমাধান হ'ব আপোনাৰ দিনটোৰ শেষৰ ভাগত এই ৰাখি ব্যক্তিসকলৰ হঠাৎ ছাৰপ্ৰাইজ প্ৰাপ্তিৰো যোগ দেখা গৈছে গতিকে হঠাৎ হয়তো কিবা কামৰ পৰিৱৰ্তন হ'ব আপোনাৰ ওচৰলৈ কিবা ভাল খবৰ হঠাৎ আহিব আজি আজি আনক উপদেশো হয়তো আপুনি কোনোবা সময়ত দিবলগীয়া হ'ব পাৰে আজি সকলো কামত আপুনি কৃতকাৰ্য হ'ব পাৰিব গতিকে যি কামেই আপুনি নকৰক কিয় সেই কামত কৃতকাৰ্য হ'ব পাৰিব মাজে সময়ে অৱশ্যে হয়তো প্ৰিয়জনৰ পৰা দূৰত্ব বাঢ়িব পাৰে কিবা কাৰণবশতঃ আপুনি প্ৰিয়জনৰ পৰা দূৰত থাকিবলগীয়াও হ'ব পাৰে আজি শিক্ষাত তেওঁলোকৰ কিছু নতুনত্বৰ যুগ দেখা গৈছে গতিকে নতুনভাৱে পঢ়া শুনাত আগবঢ়া দেখা যাব আজি পজিটিভ চিন্তাও আপোনাৰ মনত অহা দেখা যাব গতিকে সকলো কাম কৰিবলৈ যিকোনো কাম কৰিবলৈ এওঁলোকৰ মনত আজি নতুন পজিটিভ চিন্তাৰ উদয় হ'ব বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব অৱশ্যে এক আৰু শুভ ৰং হ'ব সেউজীয়া কন্যাৰাশি কন্যাৰাশি ব্যক্তিসকলৰ আজি অকণমান শৰীৰত কিছু দুৰ্বলতা অনুভৱ কৰিব পাৰে নতুবা ভাগৰ যেন অনুভৱ হোৱা দেখা যাব গতিকে আপুনি নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব আজি কৰ্মক্ষেত্ৰত আপোনাৰ কোনো সহকৰ্মী নতুবা কোনোবা অন্য ব্যক্তিৰ কিবা কামে আপোনাৰ হয়তো লোকচান দিব পাৰে গতিকে কৰ্মক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰাটো ভাল হ'ব আজি কিন্তু সকলোৰে সৈতে তেওঁলোকৰ সম্বন্ধত মধুৰতা আহিব গতিকে আপোনাৰ সমাজত লোকপ্ৰিয়তাও বাঢ়িব আজি আনে কৰা কিবা কাম হয়তো আপুনি কৰিবলগীয়া হ'ব পাৰে ইয়াৰোপৰি বিদেশীৰ বৈবাহিক সম্বন্ধ আজি সুন্দৰ হৈ পৰিব বৈবাহিক সম্বন্ধত মধুৰতা অহাৰ সম্ভাৱনা যথেষ্ট আছে আজি ভগৱানৰ ওপৰত আস্থা আৰু বিশ্বাস প্ৰবল বাঢ়িব এই ৰাখি ব্যক্তিসকলৰ আজি কোনোবা বিষয়ত হয়তো আপুনি যদি দুৰ্বল আছে সেই বিষয় অধ্যয়ন কৰাত বিশেষ গুৰুত্ব দিব সেই বিষয়ৰ আপোনাৰ বিশেষকৈ দুৰ্বলতাবোৰ নোহোৱা হ'ব আজি লিখা পঢ়াটো এওঁলোকৰ আগ্ৰহ ধাউতি বৃদ্ধি পাব ৰাজহুৱা সাহাৰ্য প্ৰাপ্তিৰ সম্ভাৱনাও দেখা পোৱা গৈছে হয়তো আজিৰ দিনটোত কন্যাৰাশি ব্যক্তিসকলে চৰকাৰীভাৱে কিবা খবৰ লাভ কৰিব পাৰে আজিৰ দিনটোত এওঁলোকৰ মনত নতুনত্বৰ চিন্তা আহিব গতিকে যিকোনো নতুন নতুন চিন্তা আপোনাৰ মনত আহি চলি থাকিব পাৰে অন্য সকলো দিশত অৱশ্যে দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব গেৰুৱা তোলাৰাশি তুলাৰাশি ব্যক্তিসকলৰ দিনটো আজি আনন্দ আৰু ফূৰ্তিৰ মাজেৰে অতিবাহিত হ'ব লগতে বিগত দিনত চলি থকা মনৰ চিন্তাবোৰো আজি দূৰ হোৱাৰ সম্ভাৱনা যথেষ্ট আছে আজি কিন্তু ঘৰৰ কিবা হয়তো ইলেক্ট্ৰনিক সা সামগ্ৰী আপুনি ভাল কৰিবলগীয়া হ'ব পাৰে নতুবা তেনেধৰণৰ ইলেক্ট্ৰনিক সা সামগ্ৰীত আপোনাৰ খৰচ হ'ব পাৰে আজিৰ দিনটোত সামাজিক কাৰ্যক্ৰমতো আপোনাৰ অংশগ্ৰহণৰ সম্ভাৱনা দেখা পোৱা গৈছে এই ৰাখি ব্যক্তিসকলৰ আজি প্ৰেমত নতুনত্ব আহিব অৱশ্যে এওঁলোকে যিকোনো কথা সকলোৰে সৈতে শ্বেয়াৰ কৰিব বিচৰাও দেখা যাব আজি সমাজত আপোনাৰ কথা বতৰাৰ মূল্য থাকিব গতিকে আপুনি যি ক'ব সেই কথাবোৰ আনে মানি চলিব কিবা কাম এওঁলোকে আধৰুৱা কৰি এওঁলোকে নিজে ভালপোৱা কামহে কৰিব বিচৰা দেখা যাব হয়তো কিবা প্ৰয়োজনীয় কামো আপোনাৰ বাদ পৰি থাকিব পাৰে সেই কামবোৰ বাদ দি এওঁলোকে নিজৰ কামৰ ওপৰত গুৰুত্ব দিয়া বেছি দেখা যাব আজিৰ দিনটোত অৱশ্যে ইৰাশী ব্যক্তিসকলৰ হাজোন কাচোনতো খৰচ অকণমান হোৱা দেখা যাব আজি বাধ্যবাধকতাৰে কিবা কামো আপুনি কৰিবলগীয়া হ'ব পাৰে ঘৰুৱা ক্ষেত্ৰত যি কাম আপুনি কৰিব নিবিচাৰে তেনেধৰণৰ কামো আজি আপুনি ডাঙৰৰ হয়তো আদেশত কৰিবলগীয়া হ'ব পাৰে গৃহত আনন্দৰ যুগ দেখা পোৱা গৈছে ঘৰুৱা ক্ষেত্ৰত আপোনাৰ সুখ সমৃদ্ধি আনন্দ বৃদ্ধি পাব কিবা কাৰণবশতঃ আজি অৱশ্যে পঢ়া তেওঁলোকৰ মন অকণমান কমকৈ বহিব বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব গোলপীয়া বেছিগ্ৰাশী বেছিগ্ৰাশীৰ ব্যক্তিসকলৰ আজি স্বাস্থ্যত উন্নতি আহিব স্বাস্থ্যৰ ফালৰ পৰা বিগত দিনৰ তুলনাত উন্নতি হ'ব আজি কিন্তু আপোনাৰ যাত্ৰা কৰিলে ভাগৰ অনুভৱ হ'ব পাৰে সৰু সুৰা যাত্ৰাইও আপোনাৰ ভাগৰ অনুভৱ কৰাব পাৰে ধন হাতৰ পৰা সোনকালে খৰচ হ'ব আপুনি খৰচ কমকৈ কৰিব বিচাৰিলেও আপোনাৰ হাতৰ পৰা আজি ধন খৰচৰ মাত্ৰা দেখা পোৱা গৈছে আজি হয়তো কোনোবা ব্যক্তিয়ে আপোনাৰ গোপনীয় কথাবোৰ জানিব বিচাৰিব পাৰে হয়তো আপোনাৰ পৰা কথাবোৰ ওলাব বিচাৰিব পাৰে গতিকে নিজৰ গোপনীয় কথা সকলোকে নক'ব এই ৰাখি ব্যক্তিসকলৰ প্ৰেম সম্বন্ধত আজি সুখময় হৈ পৰিব বিশেষকৈ প্ৰেমত আজি আনন্দ আৰু নতুনত্বৰ যুগ দেখা পোৱা গৈছে আজি আজৰি সময়বোৰ অকণমান অবাবত ব্যয় হ'ব পাৰে কৰিবলগীয়া কাম বাদ দি কৰিব নলগীয়া কামত ব্যস্ত থকাৰ বাবে আজৰি সময়খিনি অবাবত ব্যয় হ'ব পাৰে আজি বিবাহিতসকলৰ বাবেও খুব দিনটো আনন্দদায়কভাৱে পাৰ হ'ব আত্মবিশ্বাস অকণমান কমিব পাৰে গতিকে যিমান পাৰে নিজৰ আত্মবিশ্বাস বৃদ্ধি কৰাৰ চেষ্টা কৰক আজি মনত ভয় ভাৱৰ সৃষ্টি হোৱা মাজে সময় দেখা যাব কিন্তু এই ৰাখি ব্যক্তিসকলৰ আজি শিক্ষা দীক্ষাত ভাল সুনাম অৰ্জন কৰিব পাৰিব শিক্ষাত আজি পঢ়া শুনাতো কিছু মন দিব পাৰিব মন বহিব লগতে আজি সৌন্দৰ্য তেওঁলোকে খৰচ কৰাও দেখা যাব নিজৰ সৌন্দৰ্যও আজি বৃদ্ধি পাব আজি হয়তো ঘৰুৱা খৰচে আপোনাৰ অকণমান আৰ্থিক স্থিতি দুৰ্বল কৰিব পাৰে বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব বগা এইবাৰ আহিছোঁ ধনুৰাশিলৈ ধনুৰাশি ব্যক্তিসকলৰ যদি ক'ৰবাত আজিৰ দিনটোত ধন ইনভেষ্ট কৰিব পাৰে সঞ্চয় কৰিব পাৰে তেতিয়াহ'লে আপোনাৰ অনাগত দিনত সেই সঞ্চয় কৰা ধনে ভাল লাভালাভ দিব আজি বন্ধুৰ সৈতে সন্ধিয়াৰ সময়খিনি আপোনাৰ খুব সুন্দৰভাৱে পাৰ হ'ব আজি সন্ধিয়াৰ সময়ত আজি আনন্দ আৰু উল্লাস বৃদ্ধিৰ সম্ভাৱনা দেখা পোৱা গৈছে প্ৰিয়জনৰ সৈতে সৰু কথাত মাজে সময়ে মতভেদ চলি থাকিব পাৰে গতিকে গুৰুত্ব ৰাখিব আজি নিজক কিছু বিশেষ ব্যক্তি যেন অনুভৱ কৰা দেখা যাব এই ধনুৰাশি ব্যক্তিসকলক সকলোৱে প্ৰশংসা কৰাটো সকলোৱে গুৰুত্ব দিয়াটো বিচৰা দেখা যাব এই ধনুৰাশি ব্যক্তিসকলে আজি জীৱনসংগীৰ সৈতেও অৱশ্যে ৰোমাণ্টিক ভাৱত দিনটো পাৰ হ'ব পুৰণা দিনৰ কথা আজি মনলৈ অহা দেখা যাব এই ধনুৰাশি ব্যক্তিসকলৰ ব্যৱসায় বাণিজ্যত আজি নতুনত্বৰ যুগ দেখা গৈছে যিসকল বি নতুনকৈ ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবি আছে তেনেধৰণৰ নতুন ব্যৱসায় আপোনাক লাভালাভ দিব আজিৰ দিনটোত অৱশ্যে এই ৰাখি ব্যক্তিসকলৰ কৰ্মত নতুন কৌশলৰ ব্যৱহাৰ দেখা পোৱা যাব গতিকে নতুন টেকনিক এওঁলোকে কৰ্মক্ষেত্ৰত ব্যৱহাৰ কৰা দেখা যাব ঘৰত থাকিলে আপোনাৰ ঘৰৰ কামৰ বোজাও আজি বৃদ্ধি পাব হয়তো আপুনি নিজৰ কাম বাদ দিও ঘৰৰ কাম কৰিবলগীয়া হ'ব পাৰে আজি দিনটোত এই ৰাখি ব্যক্তিসকলৰ অকণমান দেশৰ তলৰ অংশত সৰু সুৰা বিষ যেন অনুভৱ কৰিব পাৰে গতিকে স্বাস্থ্যৰ যত্ন ৰাখিব বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব বিদ্যা তেওঁলোকৰ আজি ভ্ৰমণ আৰু যাত্ৰাৰ যুগ দেখা পোৱা গৈছে শিক্ষাৰ বাবেই হয়তো আপুনি ক'ৰবাত যাবলগীয়া হ'ব পাৰে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব ন আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া মকৰ ৰাশি মকৰৰাশি ব্যক্তিসকলৰ আজি অকণমান ভাগৰ যেন অনুভৱ কৰিব পাৰে নতুবা সৰু সুৰা কাম কৰিলে হয়তো আপোনাৰ ভাগৰ লাগিব পাৰে ইৰাশী ব্যক্তিসকলৰ ব্যৱসায় বাণিজ্যত লাভৰ আজি প্ৰবল সম্ভাৱনা দেখা গৈছে ব্যৱসায়ত আগবাঢ়িলে আপুনি লাভালাভ নিশ্চয় ল'ব পাৰিব আজি যুৱ প্ৰজন্মৰ সৈতে আপুনি জড়িত হৈ থাকিবলগীয়াও হ'ব পাৰে আজি সংগীত শুনাৰ ইচ্ছা যাব লগতে এওঁলোকৰ মনোৰঞ্জনৰ প্ৰতি গুৰুত্ব অকণমান বাঢ়িব হঠাৎ খঙো এওঁলোকৰ বাঢ়িব পাৰে গতিকে কিবা কথাই হঠাৎ খং ৰাগ বৃদ্ধি কৰা দেখা যাব আজিৰ দিনটোত কিবা বয় বস্তু হয়তো আপুনি ক্ৰয় কৰিবলগীয়া হ'ব পাৰে জীৱনসংগীৰ আপোনাৰ কোনো কথাই জীৱনসংগীক হয়তো সৰু কথাতে অকণমান আপোনাক বেয়া পাব পাৰে নতুবা আপোনাক খং কৰিব পাৰে গতিকে নিজৰ প্ৰিয়জনৰ যত্ন ৰাখিব গুৰুত্ব ৰাখিব কিন্তু এওঁলোকৰ বৰ বিশেষ চিন্তা চলি নাথাকে মনৰ পৰা চিন্তা আজি সকলো ধৰণৰ চিন্তাবোৰ দূৰ হ'ব আজি দিনটোত বিদ্যা তেওঁলোকৰ বিভিন্ন দিশত জ্ঞান অৰ্জনৰ যুগ দেখা গৈছে পঢ়া শুনাত আজি ভাল মনো আপুনি বহুৱাব পাৰিব আজি দিনটোত জ্ঞান বৃদ্ধিৰ যুগ দেখা পোৱা গৈছে সকলো কথা এওঁলোকে বুদ্ধিমত্তাৰে কোৱা দেখা যাব গতিকে আপোনাৰ কথা বতৰাত অন্য ব্যক্তি মুগ্ধ হৈ পৰিব আপুনি যি ক'ব সেই কথাবোৰ সকলোৰে আজি প্ৰিয় হৈ পৰিব নতুবা মানি চলিব বাকী সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব অৱশ্যে ন আৰু শুভ ৰং হ'ব মতিয়া কুম্ভৰাশি কুম্ভৰাশি ব্যক্তিসকলৰ আজি যাত্ৰা কৰিব লাগিব হয়তো যাত্ৰা আজি কৰিব লাগিব আপুনি অৱশ্যে দিনটো খুব ব্যস্তভাৱে পাৰ হ'ব দিনটোত আপুনি বিভিন্ন কামত ব্যস্ত আজি থাকিব লাগিব ঘৰৰ কাম মনে আপোনাৰ ভাগৰ অকণমান বঢ়াব পাৰে এই ৰাখি ব্যক্তিসকলৰ বহুদিন লগ নোপোৱা কোনো ব্যক্তিক আজি আপুনি লগ পোৱাৰ সম্ভাৱনাও দেখা পোৱা গৈছে আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও ধন টকা পইচা আপোনাৰ হাতলৈ আহিব পাৰিবাৰিক ক্ষেত্ৰত আপুনি কোৱা কথাবোৰ সকলোৱে মানি চলিব পৰিয়ালত আপোনাৰ আজি গুৰুত্বতা বাঢ়িব কৰ্মক্ষেত্ৰত আজি আপুনি ধন অকণমান খৰচ কৰিবলগীয়া হ'ব পাৰে আজি কথা বতৰাবোৰ ফূৰ্তিয়াল স্বভাৱত পোৱাৰ বাবে সমাজত লোকপ্ৰিয়তাও বাঢ়িব আপোনাৰ কথাত সকলোৱে গুৰুত্বও আজি দিব ইৰাশী ব্যক্তিসকলৰ ভৱিষ্যতৰ চিন্তাই অকণমান মনত হয়তো চঞ্চলতা আনিব পাৰে ভৱিষ্যতে কি কৰিব কি নকৰিব এনেধৰণৰ চিন্তা আজি মনত চলি থকা দেখা যাব আজি প্ৰিয়জনে অকণমান খং কৰিব পাৰে গতিকে সৰু কথাত হয়তো প্ৰিয়জনে আপোনাক খং কৰা দেখা যাব আজি ৰক্তচাপ বৃদ্ধিৰ সম্ভাৱনা দেখা গৈছে গতিকে নিজৰ স্বাস্থ্যৰ বিশেষ যত্ন ৰখাটো ভাল হ'ব ইয়াৰ বাহিৰে বিদ্যাটো এওঁলোকে আজি যি পঢ়া শুনা কৰিব সেই পঢ়া শুনা কৰা সময়খিনি এওঁলোকে গুৰুত্ব দি আৰু খুব গভীৰভাৱে অধ্যয়ন কৰা দেখা যাব কিন্তু কম সময় এওঁলোকে পঢ়া শুনা কৰা দেখা যাব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব সাত আৰু শুভ ৰং হ'ব বগা একেবাৰে শেষত মীনৰাশি লৈ আছোঁ মীনৰাশি ব্যক্তিসকলৰ মনত আজি উদাৰতা আহিব গতিকে আনক কিবা বয় বস্তু দান কৰাৰো ইচ্ছা যাব পাৰে আজিৰ দিনটোত পুৰণা বন্ধুক লগ পোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে লগতে কোনো বহুদিন লগ নোপোৱা কোনো ব্যক্তিকো আজিৰ দিনটোত হয়তো লগ পাব পাৰে প্ৰিয়জনে আপোনাক মাজে সময়ে খং কৰি থকাও দেখা যাব গতিকে প্ৰিয়জনক সন্তুষ্ট ৰাখিব এই ৰাখিৰ ব্যক্তিসকলে আজি নিজক পৰ্যাপ্ত সময় দিব পাৰিব বিগত দিনত হয়তো আপুনি নিজৰ বাবে সময় উলিয়াব পৰা নাছিল আজৰি সময় পোৱা নাছিল আজি কিন্তু অকণমান আজৰি সময় লাভ কৰিব আৰু নিজৰ আশা নিজৰ ইচ্ছাবোৰ পূৰণ কৰা এওঁলোকক দেখা যাব যি কৰি ভাল পায় সেই কামবোৰ কৰা দেখা যাব আজি কিতাপ কানি পঢ়াৰো ইচ্ছা যাব গতিকে পঢ়িবলৈ আগবঢ়া এওঁলোকক দেখা যাব আজি সংগীতৰ প্ৰতি এওঁলোকৰ ৰুচি অকণমান বাঢ়িব গতিকে সংগীত শুনাৰ ইচ্ছা যাব পাৰে এই ৰাখি ব্যক্তিসকলে আজি দিনটোত অৱশ্যে মানসিকভাৱে খুব শান্ত হৈ থাকিব বৰ বিশেষ খং ৰাগ এওঁলোকৰ নাথাকে নতুন প্ৰেমত সঁহাৰি প্ৰাপ্তিৰ সম্ভাৱনা আজি প্ৰবল আছে ইয়াৰ বাহিৰে বিদ্যাটো এওঁলোকে সুনাম অৰ্জন কৰিব পাৰিব পঢ়া শুনা অতি কম সময় কৰা দেখা যাব অৱশ্যে অতি কম সময়ত তেওঁলোকে যিখিনি পঢ়িব সেইখিনি আয়ত্ব কৰিব পাৰিব আজি দিনটো তেওঁলোকৰ অৱশ্যে আনক উপকাৰ কৰাৰ ইচ্ছাও যাব পাৰে লগতে আজি সৌন্দৰ্যতা বৃদ্ধি পাব আপোনাৰ সৌন্দৰ্য বৃদ্ধিৰ লগে লগে শাৰীৰিক শক্তি আৰু মনোবল কিছু বৃদ্ধিৰ সম্ভাৱনাও দেখা গৈছে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব পাঁচ আৰু শুভ ৰং হ'ব আজিৰ বাবে ৰঙা ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ